লক্ষীমপুৰৰ মৈদামিয়াত ভয়ংকৰ পথ দুৰ্ঘটনা। অৰুণাচলী বাহনৰ খুন্দাত নিহত লক্ষীমপুৰৰ ই ৰিক্সা চালক। নিহত লোকজন মৈদামিয়া গাঁৱৰ মইনুদ্দিন আলী উৰ্ফে জিতু। মৈদামিয়া 15 নং ৰাষ্ট্ৰীয় ঘাইপথতে বিপৰীত দিশৰ পৰা অহা AR08B2690 নম্বৰৰ উইংগাৰে মহতিয়াই নিয়ে ৰিক্সাখন। থিতাতে নিহত হয় ই ৰিক্সা চালক মইনুদ্দিন আলী। আনহাতে ই ৰিক্সাখনত থকা দুজন যাত্ৰী আৰু উইংগাৰখনৰ চালকসহ এজন লোকক সংকটজনক অৱস্থাত লক্ষীমপুৰ মেডিকেল কলেজত ভৰ্তি কৰোৱা হয়। দুৰ্ঘটনাগ্ৰস্ত ই ৰিক্সাখনৰ নম্বৰ AS07ER0378। পুনৰবাৰ জনাইছো, লক্ষীমপুৰৰ মৈদামিয়াত ভয়ংকৰ পথ দুৰ্ঘটনা। অৰুণাচলী বাহনৰ খুন্দাত নিহত লক্ষীমপুৰৰ ই ৰিক্সা চালক। নিহত লোকজন মৈদামিয়া গাঁৱৰ মইনুদ্দিন আলী উৰ্ফে জিতু। মৈদামিয়া 15 নং ৰাষ্ট্ৰীয় ঘাইপথতে বিপৰীত দিশৰ পৰা অহা AR08B2690 নম্বৰৰ উইংগাৰে মহতিয়াই নিয়ে ৰিক্সাখন। থিতাতে নিহত হয় ই ৰিক্সা চালক মইনুদ্দিন আলী। আনহাতে ই ৰিক্সাখনত থকা দুজন যাত্ৰী আৰু উইংগাৰখনৰ চালকসহ এজন লোকক সংকটজনক অৱস্থাত লক্ষীমপুৰ মেডিকেল কলেজত ভৰ্তি কৰোৱা হয়। দুৰ্ঘটনাগ্ৰস্ত ই ৰিক্সাখনৰ নম্বৰ AS07ER0378। জুনিয়ৰ চেম্বাৰ ইণ্টাৰনেশ্যনেল গুৱাহাটী শাখা আৰু ৰটাৰী ক্লাব জয়পুৰ মেজেষ্টিৰ সৌজনত বিনামূলীয়া কৃত্ৰিম হাত বিতৰণ শিবিৰ। স্থান হাৰিয়ানা ভৱন, নাৰায়ণ নগৰ, গুৱাহাটী, অসম। এই কৃত্ৰিম হাত লগাবলৈ হ'লে কিলাগুটিৰ তলৰ মূল হাতৰ পৰা কমেও 4 ইঞ্চি অংশ থকাটো জৰুৰী। বিনামূলীয়া কৃত্ৰিম হাত বিতৰণ শিবিৰত কৃত্ৰিম হাতৰ প্ৰয়োজন থকা সকলো পুৰুষ মহিলাক আমেৰিকাত নিৰ্মিত উন্নত মানৰ কৃত্ৰিম হাতৰ যোগান ধৰা হ'ব। অতি সহজে এই কৃত্ৰিম হাত লগাব পাৰি আৰু খুলিব পাৰি। এই কৃত্ৰিম হাতখন লগাই চাইকেল চলোৱা, লেখা পঢ়া কৰাৰ লগতে অন্য ঘৰুৱা কামো কৰিব পাৰিব। আধুনিক আৰু উন্নত মানৰ এই কৃত্ৰিম হাত লগাবলৈ 22/6/2022 তাৰিখৰ ভিতৰত পঞ্জীয়ন কৰিব লাগিব। ২৬/6/2022 তাৰিখে অনুষ্ঠিত হ'ব এই শিবিৰ। নিজৰ নাম পঞ্জীয়ন কৰিবলৈ অতি শীঘ্ৰে যোগাযোগ কৰক 9864015288 নম্বৰত।